আর খসরগুপির মাঝে আমি রইলু এই স্থানে, কইলু আমার কৃষ্ণ রবাতরি, ও কি আরে বান্ধ, কইলু আমার কৃষ্ণ রবাতরি, কৃষ্ণ রনিমিত্তে আমার, কৃষ্ণ রনিমিত্তে আমার প্রাণ যাই উরি উরি, বান্ধব হে কুন্দিন আহিবু হরি। নমস্কার, মই সুভাষ নাথ, সুভাষ নাথ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আপোনাসৱক জনাবলৈ পাই সুখী হৈছোঁ যে যোৱাবেলিৰ দৰে 2020 বৰ্ষৰ দৰে আমি 2021 বৰ্ষতো সুভাষ নাথ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলৰ পৰা দিহানাম আৰু লোকগীতৰ অনলাইন প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছিলোঁ মানে কৰিয়ে আছোঁ। এতিয়া আমাৰ তাৰিখটো আছিলে জুলাই মাহৰ জুন মাহৰ 17 তাৰিখৰ পৰা জুলাই মাহৰ 17 তাৰিখলৈকে আমাৰ দিন আছিলে, কিন্তু ৰাইজৰ পৰা দৰ্শকৰ পৰা এনেকুৱা মানে বিপুল দাবী যে আইমাতৃসকলে কৈ আছে যে আমি মানে এইটো আমতিৰ কাৰণে আমি তাল নাগাৰা চুব নহ'ল, যিহেতু আমাৰ অসমীয়া সমাজৰ এটা নিয়ম আছে যে আমতিত তাল নাগাৰা এনেকৈ নুচুৱে বা মন্দিৰত নামঘৰত চাকি বন্তি প্ৰজ্বলন নকৰে। গতিকে সকলোৱে কৈছে যে অকণমান টাইমটো পিছুৱাই দিব লাগে, মানে দিনাংকটো পিছুৱাই দিব লাগে, যিহেতু এতিয়া খেতিৰ ছিজন। গতিকে সকলো আই মাতৃ, আমাৰ বাপ বান্ধৱ আটাইবিলাকে খেতিত মনোনিৱেশ কৰি আছে, গতিকে কৈ আছে যে অকণমান পিছুৱাই দিব লাগে। গতিকে মই বিচাৰকসকলৰ লগত আলোচনা কৰিছোঁ, আলোচনা কৰি তেওঁলোকে কৈছে যে আমি দৰ্শকৰ প্ৰতি মানে সঁহাৰি জনাই তেওঁলোকে যিহেতু আমাক কৈছে, গতিকে বিভিন্ন ঠাইৰ পৰা মোক মানে ব্যক্তিগতভাৱেও মেছেজ কৰিছে আৰু বহুত মানে ইউটিউবতো মেছেজ আহিছে যে টাইমটো পিছুৱাই দিব লাগে। এইটো হ'ল দিহানামৰ ক্ষেত্ৰত। আকৌ কামৰূপী লোকৰ গীতৰ ক্ষেত্ৰত মানে সকলোৱে কৈ আছে যে বিশেষভাৱে অভিভাৱকসকলে কৈছে যে আমাৰ ল'ৰা ছোৱালীখিনিয়ে অনলাইন মানে ক্লাছ চলি আছে, অনলাইন মানে এক্সাম চলি আছে, গতিকে অকণমান টাইমটো পিছুৱাই দিব লাগে যিহেতু তেওঁলোকে মানে অংশগ্ৰহণ কৰাৰ খুব এটা প্ৰবল ইচ্ছা আছে। গতিকে তেওঁলোকৰ প্ৰতিও আমি মানে সন্মান প্ৰদৰ্শন কৰি যিহেতু তেওঁলোকে দাবী কৰিছে আৰু আমাৰ বিচাৰকসকলেও কৈছে যদি দৰ্শকে তেনেকুৱা কৈছে, গতিকে সকলোৰে প্ৰতি আমি আপোনালোকে আমাক ইমান মৰম দিছে, ইমান মৰম দিছে, আপোনালোকে আমাক ইমান সঁহাৰি দিছে, গতিকে আপোনালোকৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি আপোনালোকৰ এই দাবীসমূহ মানি লৈ আমি দিহানাম আৰু লোকগীতৰ অনলাইন কম্পিটিশ্যনৰ দিন আৰু বঢ়াই দিলোঁ। এতিয়া আপোনাসবে 11 আগষ্টলৈকে দি থাকিব পাৰিব, গতিকে অকণো পলম নকৰি আপোনাসবৰ মন পচন্দৰ গীতবিলাক মানে লোকগীত আৰু দিহানামসমূহ প্ৰেৰণ কৰক, 11 আগষ্টলৈ দিন বঢ়াই দিয়া হৈছে।